What's up guys, this is Vinamani watching Vinamani new YouTube channel. So friends, আজিৰ যেটো চেনেল চাইছে বা আজি যেটো YouTube চেনেল আপোনালোকে চাইছে এটো একদম নতুন চেনেল হয় আৰু নতুনকৈ খোলা হৈছে আৰু এইটো চেনেলৰ একমাত্ৰ উদ্দেশ্য আৰু ইন্টেনশন হল অসমৰ প্ৰত্যেক চুককোণে বা অসমৰ ঘৰে ঘৰে ইউটিউবাৰ্স জন্ম দিয়া হ'ব আৰু ইউটিউবাৰ সকলক গাইড কৰা হ'ব। তো আমি এখন চেনেলত আলোচনা কৰিম বা আপোনালোকৰ হৈ ডিসকাস কৰিম ইউটিউব গাইড, ইউটিউব চেনেল কেনেকৈ ইনক্ৰিজ কৰা হয়, আপোনালোকে ইউটিউবত যে ভিডিঅ' বনাব কন্টেন্টৰ কেনেকুৱা আইডিয়া দিয়া হয়, কি কন্টেন্ট বনালে ভাল চলিব বা কেনেকুৱা কন্টেন্ট চলাব লাগে, তো এইবোৰ কন্টেন্টৰ আইডিয়া দিয়া হ'ব আৰু ভিডিঅ' কেনেকৈ এডিট কৰা হয় এইটোৰ মানে নলেজ প্ৰভাইড কৰা হ'ব। তো আৰু হয়তোবা আপোনালোকে ইউটিউব চেনেল চলা অৱস্থাতে কেইদিন পিছত যে ডিমোটিভেশ্যন হৈ যায় যে ইউটিউব চেনেল ভালকৈ নচলাই বা কণ্টিনিউ নকৰে, তো ইউটিউব চেনেলত লাগি থকাৰ বাবে মোটিভেশ্যন দিয়া হ'ব। বহুত ডাঙৰ ডাঙৰ ইউটিউবাৰ যিসকলে বহুত টকা আৰ্নিং কৰি আছে ইউটিউবৰ পৰা, সেইসকল ব্যক্তিৰ দ্বাৰা ইণ্টাৰভিউ লোৱা হ'ব আৰু সেইসকলৰ পৰা আপোনালোকে কেনেকৈ ইনস্পিৰেশ্যন হয় বা মোটিভেশ্যন হয় সেইবিলাক কৰোৱা হ'ব। আৰু নতুন নতুন ইউটিউবাৰ্ছ আছে বা যিসকল নতুনকৈ ইউটিউবাৰ্ছ হৈ আছে হ'ব বিচাৰি আছে, তো সেইসকলে এখন চেনেল ছাবস্ক্ৰাইব কৰিব আৰু কমেণ্টত আপোনালোকৰ চেনেলটো লিখি যাব আৰু এইটো ভিডিঅ'ত বা এইটো চেনেলত নতুন নতুন ইউটিউবাৰ্ছসকলক সিহঁতৰ চেনেলটো প্ৰমোশ্যন কৰোৱা হ'ব, সিহঁতৰ চেনেলটো ইয়াত দেখুওৱা হ'ব, যে প্ৰমোট কৰা হ'ব। তো গাইজ এইটো প্ৰথম ভিডিঅ' আছিল, এইটো ভিডিঅ'ত বিশেষ একো কণ্টেণ্ট নাই, জাষ্ট এইটো আৰম্ভণি আৰু ষ্টাৰ্টিং পইণ্টখিনিহে কৈ দিছোঁ। তো যদি আপোনালোকে এখন ভিডিঅ' চাই আছে যদি আৰু ভাবি আছে আপোনালোকে ইউটিউবাৰ্ছ হ'ব, তেন্তে এইখন চেনেল ছাবস্ক্ৰাইব কৰিব, যিহেতু আমি নতুনকৈ খুলিছোঁ এখন চেনেল আৰু এইটো চেনেলৰ দ্বাৰা আপোনালোকৰ 100% মানে গেৰাণ্টি দিছোঁ বা চিয়'ৰ দিছোঁ আপোনালোকৰ ইয়াৰ পৰা ভাল এটা ফল পাব বা লাভৱান হ'ব আৰু আপোনাৰ চেনেলখন ভাল গ্ৰথ কৰিব পাৰিব। আৰু এইটো চেনেল কেনেকৈ খোলা হয় নেক্সট ভিডিঅ' এটা আহি আছে, সেইটো চাব। তো এইখিনিয়ে থাকিল, যিসকল ভিডিঅ'টো চাইছে ধন্যবাদ আৰু ছাবস্ক্ৰাইব কৰিব বুলি আশা ৰাখিছোঁ। আৰু যদি চিধা কথা ভাই, যদি ইউটিউবাৰ হ'ব বিচাৰি আছে চেনেলটো ছাবস্ক্ৰাইব কৰিব, কেনেকুৱা ধৰণৰ আপোনালোকক গাইড কৰা হয়, কেনেকুৱা ধৰণৰ টিপছ দিয়া হয় বা এডিটিং কেনেকুৱা হয়, এ টু জেড ইয়াত শিকুৱাই দিয়া হ'ব। যিহেতু কোনোবা যদি এটা জিৰ' নলেজ লৈ আহে এইটো ইউটিউব চেনেলত, জিৰ' নলেজ লৈ আহে 100% মানে ছাকচেছ কেনেকুৱা হ'ব পাৰি ইউটিউবত, সেইটো টিপছ দিয়া হ'ব। তো এইখিনিয়েই, যদি বিলিভ আছে চেনেলটো ছাবস্ক্ৰাইব কৰি চেক কৰি চাব পাৰে, আৰু যদি বিলিভ নাই তেন্তে ছাবস্ক্ৰাইব নকৰিব। বাই, থেংক ইউ এণ্ড ধন্যবাদ।